কোভিডৰ সংহাৰৰ মাজতে আশাৰ খবৰ। অসমত কোভিডৰ সংহাৰ চলি আছে যদিও হ্ৰাস পাইছে আক্ৰান্তৰ সংখ্যা। 9% পৰা ক্ৰমাৎ কমি 5.68% হৈছেগৈ পজিটিভিটিৰ হাৰ। অৱশ্যে এতিয়া উদ্বেগজনক হৈ আছে মৃত্যুৰ সংখ্যা। দেওবাৰৰ দিনটোত কোভিডত প্ৰাণ হেৰুৱালে 72 জন লোকে। আক্ৰান্ত হ'ল 3,563 জন। মহানগৰীতো হ্ৰাস পাইছে আক্ৰান্তৰ সংখ্যা। দেওবাৰৰ দিনটোত কামৰূপ মহানগৰীত আক্ৰান্ত হ'ল 624 জন লোক। পুনৰ জনাইছোঁ কোভিডৰ সংহাৰৰ মাজতে আশাৰ খবৰ। অসমত কোভিডৰ সংহাৰ চলি আছে যদিও হ্ৰাস পাইছে আক্ৰান্তৰ সংখ্যা। 9% পৰা ক্ৰমাৎ কমি 5.68% হৈছেগৈ পজিটিভিটিৰ হাৰ। অৱশ্যে এতিয়া উদ্বেগজনক হৈ আছে মৃত্যুৰ সংখ্যা। দেওবাৰৰ দিনটোত কোভিডত প্ৰাণ হেৰুৱালে 72 জন লোকে। আক্ৰান্ত হ'ল 3,563 জন। মহানগৰীতো হ্ৰাস পাইছে আক্ৰান্তৰ সংখ্যা। দেওবাৰৰ দিনটোত কামৰূপ মহানগৰীত আক্ৰান্ত হ'ল 624 জন লোক।